দিন এটাৰ ভিতৰত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিম যদি সকলোকে চাব আৰু ক'ত যাম আপোনালোকক দেখাই থাকিম। আমি কালি অহা কথা আছিলে বাৰু, ইয়াত কালি আহিব পৰা নহ'ল, টোপনি গ'ল, পিছবেলা আহি ভাবিছিলোঁ অহা নহ'ল, সেইকাৰণে আজি আহিলোঁ গংগাতলী মন্দিৰ। আগতেও মই আহিছিলোঁ, আমি ভিডিঅ' বনোৱা আছে, কিন্তু ভাবিলোঁ আজি যাওঁ কেনেকুৱা পৰিৱেশ, আৰু আহি গম পাইছোঁ ইয়াত মেলাও লাগিছে। ভালেই হ'ল আহিলোঁ, মেলাও অকণমান চাব পাৰিম, ধুনীয়াও চাব পাৰিব, সেইকাৰণে আহিলোঁ। ইয়াত পৰিৱেশ বহুত ধুনীয়া, আজিও বহুত মানুহ অহা দেখিছোঁ, পূজা কৰা দেখিছোঁ, সেইকাৰণে আহিলোঁ আমিও ইয়াত। ইয়াত পৰিৱেশ বহুত ধুনীয়া হৈ আছে, এতিয়াও কালি পূজা কৰা আজিও ভক্ত বহুত হৈ আছে, মেলা আছে যিহেতু, আৰু ইয়াত দেখোঁ চাওক এইবোৰ ইমান ধুনীয়াকৈ বনাই থোৱা আছে। এইটো গংগাতলী মন্দিৰৰ পিছৰ ছাইডটো চাওক কিমান ধুনীয়া হৈ আছে, আৰু এইটো তালাব পুখুৰীটোৰ মাজত মহাদেৱৰ মূৰ্তি ষ্টেচুটো থৈ দিয়া আছে পিছৰ ফালৰ পৰা, বহুত ধুনীয়া দেখিবলৈ এইটো মন্দিৰ। আগফালে যিমান ধুনীয়া, পিছৰ সিমান ধুনীয়া, আৰু এইবোৰে বহুত বেছি ধুনীয়া কৰিছে মন্দিৰটো, কাৰণ মন্দিৰটো এইবোৰ ৱালত এনেকৈ ধুনীয়া ধুনীয়াকৈ ভগৱানৰ মূৰ্তিবোৰ বনাই থৈছে, দেখিবলৈ বহুত ধুনীয়া কৰিছে। প্ৰতিটো মন্দিৰতে ৱালৰ পিছফালে এনেকৈ ইমান ধুনীয়াকৈ বনাই থোৱা আছে, ইহঁতে বেছিকৈ মন্দিৰটো ধুনীয়া কৰিছে এইখিনিয়ে। বেমাৰ হ'ব নালাগে, লাহে লাহে হ'ব লাগে, সদায় ভালে থাকিব লাগে। সেয়া কৰিলোঁ মন্দিৰত, হৈ গ'ল বাৰু আমাৰ ইয়াত, আৰু এতিয়া মেলাৰ ফালে যাম ভাবিছোঁ। ধুনীয় দেখি পিনে যাবলৈ আমনি কৰি আছে, বলক আমি মেলাৰ ফালে যাওঁ এতিয়া। হৈ গ'ল হৈ গ'ল হৈ গ'ল হ'ব কেনো কেচালা কালো মই ইফালে আহিলোঁ আপোনালোকক দেখাম ভাবিছোঁ। ইয়াত ইমান ধুনীয়াকৈ ভগৱানৰ ষ্টেচুবোৰ বনাই থোৱা আছে, একদম ৰিয়েল নিচিনা, আৰু কেনেকুৱা পায় জনাবলৈ নাপাহৰিব। বহুত ধুনীয়া, চাওক কিমান ধুনীয়াকৈ এই মহাদেৱৰ কৈলাশ পৰ্বত ইমান ধুনীয়াকৈ বনাই থোৱা আছে। ইমান ধুনীয়াকৈ বনাই থোৱা আছে চাওক, কৈলাশ পৰ্বত মহাদেৱৰ স্থান। ইমান ধুনীয়াকৈ বনাই থোৱা আছে, বহুত চাবলগীয়া। আৰু ইয়াত চাওক মহাভাৰতৰ যুদ্ধৰ এটা দৃশ্য ইমান ধুনীয়াকৈ বনাইছে, কেনেকুৱা লাগিছে চাওকচোন, ইমান ধুনীয়া, ইমান ধুনীয়াকৈ বনাব পাৰিছে মহাভাৰতৰ কৃষ্ণ ভীষ্ম অৰ্জুন।
আমি এতিয়া যাব লৈছোঁ আৰু আশা কৰিম ভিডিঅ'টো আপোনালোকে সকলোকে চাব আৰু ভিডিঅ' চাই ভাল পাব আশা ৰাখিছোঁ। লগতে নকৰাৰ আশাৰে আজিলৈ সামৰিলোঁ। বাই বাই।